নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে নমস্কাৰ জনাই মোৰ অন্য এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকে হয়তো ভাবিছে চাগে কি দেখুৱাই আছে হয় আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ কণ্টিনিউ চাই আছে তেতিয়া গম পাব মই এটা ভিডিঅ' দিছিলোঁ বহুত দিন মানে কেইমাহমানৰ আগত যে আমি বাঁহ কাটিছোঁ কিয় বাঁহ কাটিছোঁ আমি বেলেগ হৈছোঁ নেকি সেই বুলি ভিডিঅ' এটা দি থৈছিলোঁ আৰু যদি চোৱা কিনে আপোনালোকে চাব আৰু আজি সেই দিনটো আহি গ'ল ফাইনেলি বহু অপেক্ষাৰ পিছত আচলতে আমি সেয়া বাঁহ কাটিছিলোঁ আমাৰ এখন দোকান বনাম বুলি বাঁহেৰেই যেনিবা দোকানখন হৈ গ'ল ফাৰ্ণিচাৰ দোকান মানুহজনে আৰু এইফালে ইয়াত দেখিছেনে খুটা আনি আছে আৰু আজি আছিলে মানে খুটা ফুটা মানে দোকানৰ দোকানখনৰ কাম আজিৰ পৰা আছে সেয়েহে ভাবিলোঁ অকণমান নিয়ম এটা কৰি লওঁ যিহেতু নেকি আমাৰ এটা সম্পত্তিয়ে বুলি কৈছোঁ ভাড়া তুললৈ হ'লেও যিহেতু নিজে আমাৰ দোকানখন আমি নিজে বনাই মেলি লৈছোঁ আমাৰ বাবে সম্পত্তি আৰু ইয়াতকৈ মানে ভাল লগা কথা আৰু আমাৰ বাবে এক আমাৰ দুয়োজনৰ বাবে বা ঘৰখনৰ বাবে মাৰ সকলোৰে বাবে ইয়াতকৈ আৰু ভাল এটা মানে বেলেগকৈ আছে বুলি মই নাভাবোঁ গতিকে সকলোবোৰ মই ভিডিঅ' কৰি ৰাখিছোঁ ো আপোনালোকক দেখাম বুলি এয়া দেখিছেনে ধুনীয়াকৈ মা নাছিলে ঘৰত মা ভণ্টিহঁতৰ ঘৰত আছিলেগৈ সেয়েহে মানুহজন মই আমি এনেকৈ গৈ পেলানি খুটা ফুটা আৰম্ভ পৰ্বটো মানে থুলমূলকৈ হ'লেও নিয়ম ভাগ কৰিলোঁ যিহেতু নেকি জনাই নজনাই কৰিছোঁ গতিকে কোনেও যাতে ভুল নাভাবে আচলতে এইবোৰ ইমান অভিজ্ঞতা নাই তথাপিতো যিকণ জানো বা মনে যিটো কৈছে তাকে কৰিবলৈ মই চেষ্টা কৰিছোঁ আৰু আচলতে চাকিটো মই মানে ধুই নানিলোঁ সেয়েহে বটলৰ পানীয়েদি এতিয়া চাকিটো ধুই লৈছোঁ আৰু বাকী ভিডিঅ'টো শেষলৈকে চাই থাকক চাই থাকিলে আপোনালোকে গম পাই যাব আৰু ভিডিঅ'টো চাই থাকক শেষলৈকে দেই কি ক'ম একো ভাবিয়ে পোৱা নাই আৰু এইফালে আধুনিকে চাকি গছ জ্বলাই লৈছোঁ আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব যাতে আমি দোকানখন বা আমি ঘৰৰ পৰিয়ালৰ সকলোকেইটি মানুহ যাতে সুস্থ হৈ থাকোঁ সুস্বাস্থ্য হৈ থাকোঁ গতিকে আৰু দোকানখনো যেন আমাৰ ভালকৈ চলে আৰু মানুহজনেও যাতে দোকানখনত মন পুতি কাম কৰিব পাৰে তাৰ বাবে আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব আমি সকলোৱেতো ভগৱানৰ ওচৰতে সেৱা লৈয়ে আশী ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁৱেই যে আমাৰ পৰিয়ালটো সদায় সুকুশলে থাকোঁ আৰু দোকানখনো যাতে ধুনীয়াকৈ চলাই নিব পাৰোঁ আৰু ফাইনেলি বহুত দিনৰ পিছত সেয়া আছিলে দোকানৰ প্ৰথম খুটা ফুটা আৰম্ভ আৰু বহুত দিনৰ পিছত আহিছোঁ সেয়া দেখিছেনে দোকানৰ কাম মানে শেষ হ'লগৈ আৰু শেষ বুলিও মানে একেবাৰে শেষ হয়গৈ নাই ইয়াৰ কাম লাগি আছে মাটি চাটি ভৰাই মেলি হ'ল আৰু আৰু বহুত কামে বাকী আছেগে ভিন এনেকৈ কামত লাগি আছে আৰু মই বোলো তাকে কাম চাই আহোঁগৈচোন কিমান আগবাঢ়িছে মানে মই অহা নাছিলো তেতিয়া গতিকে কিমান আগবাঢ়িছে কি হৈছেগে চাই আহোঁ বুলি আহিলো আৰু এইফালে দেখিলেনে মানুহজনে ঘৰতে কাম কৰি আৰু মই বুজিয়াচোন মই মাৰি চাওক পাৰোঁ নে নোৱাৰোঁ জনাই নজনাই মই মাৰিছিলে ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ ভয়ে ভয়কৈ আৰু এয়া দেখিছেনে নাজানিলোগৈ কিবা হৈ গ'ল আৰু এয়া আহি গ'ল দোকানখন মানে হ'লগৈ আৰু ৰাতিলে বহুত দিনৰ ভিডিঅ' টুকুৰা টুকুৰকৈ এনেকৈ বনাইছোঁ গতিকে বেয়া নাপাব এইটো মই কিবা কিবি বকি আছিলোঁ আচলতে ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ সেইদিনা কিন্তু মই ভাবিলোঁ যে ভিডিঅ'টোতো আগতে আৰম্ভ কৰি থোৱা আছিলে গতিকে এইটো মই মিউট কৰি দিলোঁ দেই বেয়া নাপাব আৰু আচলতে এয়াই হৈ গ'ল দোকানখন যোনদিনা আমি ল'ম তাৰ আগদিনা ভিডিঅ' এয়া আগদিনা মানে মানুহজন আৰু মই গৈছোঁ দোকানখনত যিহেতু নেকি তলটো মাটি পেলাই থোৱা আছিলে গতিকে মই বোলো দোকানখন মচি থৈ আহোঁগৈ আৰু সেয়েহে দিনত সময় নাপালোঁ বহুত ব্যস্ত হৈ আছিলোঁ বজাৰ বজাৰ সমাৰ কাৰণ কা পিছদিনা যিহেতু নেকি আমি দোকানখন ল'ম গতিকে বহুত বজাৰ আছিলে কিবা কিবি আছিলে এই বুলি দোকানত গৈও মই ইনষ্টেল কৰিবলৈ এৰাই নাই দেই মোবাইল চাই কাজলটো বেয়া হৈ গৈছিলে মানে তাৰপিছত এয়া হৈ গ'ল পিছদিনা মানে দোকান লোৱা দিনা ৰাতিপুৱা আমদালি গাঁঠিবলৈ দিছে কিন্তু মই আমদালি গাঁঠিব সঁচাই নাজানো আজিলৈকে মানে গাঁঠি পোৱা নাই মানে নাজানো মানে কি গাঁঠিটো দিব নাজানো কেনেকৈ দিব লাগে কি কৰিব লাগে তাৰপৰা দাদাজনে আছিলে দাদাজনে বোলে দে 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 মই গাঁঠি দিওঁ তোৰ গাঁঠিলে বোলে এনেকৈ আৰু এইফালে দোকানখন মচি থৈ গ'লো দেখিছেনে নুশুকালি ভালকৈ এইবোৰ পেটেকা পেটেক পেটেকা পেতেক হৈ থাকিলে বাৰু একো নাই এইডোখৰ হৈ গ'ল আমাৰ ভগৱান জেগাডোখৰ আৰু ইয়াতে পূজা কৰিব আৰু এইফালে এয়া পূজাৰীয়ে এনেকৈ সকলো বস্তুবোৰ তেওঁৰ সুবিধামতে যোগাৰ কৰি লৈছে আৰু মই ভাবিলোঁ অলপ অলপকৈ থুলমূলকৈ হ'লেও ভিডিঅ'টো কৰি ৰাখোঁ পিছত কেতিয়াবা আমি চাব পাৰিম সেইটো কাৰণে ভিডিঅ'বোৰ কৰিলে ৰাখিলোঁ এইফালে তেওঁৰ কামো কৰি আছে ধুনীয়াকৈ নিয়াৰিকভাৱে আৰু আমিও আমাৰ নিজৰ নিজৰ কামত ব্যস্ত হৈ আছিলোঁ ব্যস্তৰ মাজতেও কিন্তু মই ভিডিঅ'টো কৰিবলৈ পাহৰা নাছিলোঁ দেই ভিডিঅ'টো কৰিছিলোঁ ভিডিঅ' মেইন নহয় জানো আৰু এইফালে সেয়া দেখিছেনে ফটো লক্ষীনাৰায়ণ আনিছিলোঁ গণেশ বাবাক আনিছিলোঁ আৰু বিশ্বকৰ্মা কাম কৰিব যিহেতু গতিকে বিশ্বকৰ্মা বাবাক নানিলেনো কেনেকৈ হ'ব নহয় জানো আৰু বিশ্বকৰ্মা বাবা ফটো আছে সেইফাললৈ থাকিলেগৈ ফটোখন সেয়েহে হয়তো মোবাইলত মানে ফকাছ হোৱা নাই ফটোটো আৰু এইফালেয়া গণেশ বাবা দোকানখন লওঁতে যিহেতু নেকি আমি গণেশ পূজা পাতিছিলোঁ সেয়েহে গণেশ বাবাক আগস্থান দিয়া হৈছিলে মানে চবকে সমান স্থানতে ৰাখিছে তথাপিতো আৰু এইফালে এয়া আহি গ'ল আমাৰ ফেমিলি মেম্বাৰ দোকানখন লোৱাৰ কাৰণে মই নিমন্ত্ৰণ জনাইছিলোঁ আমাৰ পৰিয়ালক সকলো পৰিয়ালৰ মানুহ আহিলে তাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আমাৰ ইমান এটা শুভ ক্ষণত আপোনালোক আহি যে আমাক আশীৰ্বাদ দিলেহি আপোনালোকৰ একোজনী আশীৰ্বাদে আমাক আমাক বহু হয়তো বহুত দূৰলৈ আগবঢ়াই নিব পাৰে তাৰ সেয়েহে আপোনালোকক সকলোকে যাক যাক নিমন্ত্ৰণ জনাইছিলোঁ সকলো আহিলে তাৰ বাবে সকলোকে অশেষ ধন্যবাদ জনাইছোঁ আৰু সদায় আপোনালোকৰ আশীৰ্বাদ মৰম চেনেহ যাতে আপোনালোকৰ বাবলি বা আপোনালোকৰ ভণ্টিৰ প্ৰতি গন্ত বা ধোণৰ প্ৰতি সদায় মৰম চেনেহবোৰ এনেদৰেই বৰ্তাই ৰাখিব আৰু আমাক সদায় মৰম কৰি যাব বুলি আশা ৰাখিলোঁ আৰু সদায় আপোনালোকৰ আশীৰ্বাদ আমাক প্ৰয়োজন হ'ব গতিকে আপোনালোকে আমাক আশীৰ্বাদ কৰি যাব যাতে আমি আগুৱাই যাব পাৰোঁ আৰু এইফালে এয়া পূজা আৰম্ভ হৈ গ'ল গতিকে অকণমান পূজা মন্ত্ৰভাগো শুনি ল'ব দেই

আৰু ফাইনেলি আজি আমাৰ দোকানখন লোৱা হৈ গ'ল হ'ল যদিও সকলোবোৰ ভিডিঅ' কৰি আপোনালোকক দেখুৱাব নোৱাৰিলোঁ তাৰবাবেতো কি তো আৰু এতিয়া আমি ইয়াৰ লগৰজনীয়ে মই দুইজনীয়ে মই বহি আছোঁ আমন বিমনকৈ মানে মানুহবোৰ চব গৈ মেলি শেষ হ'লগৈ এতিয়া আমি যাবলৈ আছোঁ বস্তু কেইটামান দিবলৈ আছে সেই ৰৈ আছোঁ তাৰপৰা আমি যামগৈ আৰু আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব আমাৰ তাতে দোকানখন ভালকৈ চলে তাৰ বাবে I <laughs> do